Welcome to Sikshaghar, my dear students. Today we are going to discuss a very important chapter in English grammar. 7 main patterns of sentences in English. ছাত্রছাত্রী সকল বাক্য ইংৰাজী ভাষাটোত মুঠ কেইবাটাও বাক্যৰ প্যাটাৰ্ন আছে কিন্তু সাধাৰণতে 7 মেইন প্যাটাৰ্ন আছে এই 7টা মেইন প্যাটাৰ্ন বাক্যৰ অথবা বাক্য লিখিবলৈ হলে আমি 7টা মেইন প্যাটাৰ্ন জানিব লাগিব এই 7টা মেইন প্যাটাৰ্ন কেনেকুৱা ধৰণৰ আমি আজি এই ভিডিওটোত আলোচনা কৰিম যিসকলে শিক্ষাগৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তোমালোকে সাবস্ক্ৰাইব কৰি লবা আমি আৰম্ভ কৰিবলৈ লৈছো 7 main patterns of sentences in English এটা আমি 7 main patterns of বুলি ক'লে প্ৰথমতে আছে s plus v s means subject v means verb subject plus verb প্ৰথম প্যাটাৰ্ন আছে অৰ্থাৎ কিছুমান বাক্য থাকিব তাত subject থাকিব আৰু এটা verb থাকিব birds fly horses run একেবাৰে ইজি এইটো এটা সাবজেক্ট এনিম সাবজেক্টৰ পিছত verb এটা লিখিলে subject plus verb এই প্যাটাৰ্নটো হৈ যাব নেক্সট আছে s plus v plus a subject verb plus a means adjunct adjunct মানে হল ঠাই বুজোৱা শব্দ সময় বুজোৱা শব্দ adjunct means adverbials কিছুমান অৰ্থাৎ adverb বুজোৱা কিছুমান শব্দ এই adjunctৰ ঠাইত ব্যৱহাৰ হ'ব এক্সাম্পল চালে আমাৰ ক্লিয়াৰ হৈ যাব the book is on the table এই বাক্যটোত on the table it is a adjunct আমি গমে পাইছো যে the book it is subject is verb the book is on the table বুলি কোৱাৰ লগে লগে ই ঠাই বুজোৱা শব্দ প্ৰকাশ কৰিছে অৰ্থাৎ ইয়াত the book is on the table subject plus verb plus adjunct next example আইছো the man subject came verb yesterday adjunct অর্থাৎ yesterday হৈছে সময় বুজা শব্দ the man came yesterday এনেকুৱা ধৰণে subject verb তাৰ পিছত সময় বুজা শব্দ ঠাই বুজা শব্দ উদ্দেশ্য ধৰণ অৰ্থাৎ adverb of time adverb of place adverb of manner adverb of purpose এনেকুৱা ধৰণৰ শব্দবিলাক adjunct বুজাব নেক্সট এক্সাম্পল আহিছো subject plus verb plus c means complement complement মানে বাক্যটো যিয়ে পূৰ্ণ কৰে কমপ্লিট কৰে example he subject is verb a teacher complement it complement হৈ যাব next example the man subject is verb honest complements আৰু বাক্যটো পূৰ্ণ কৰিছে he is বুলি কোৱা ললে বাক্যটো পূৰ্ণ নহয় a teacher হে বাক্যটো কমপ্লিট কৰিছে গতিকে a teacher টো ইয়াত কমপ্লিমেন্ট হ'ব the man is বুলি ক'লে বাক্যটো কমপ্লিট হয় honest এই শব্দতে বাক্যটো কমপ্লিট কৰিছে গতিকে ই কমপ্লিমেন্ট হ'ব কিন্তু ইয়াত এটা প্ৰশ্ন আহিব যে ওপৰৰ উদাহৰণটো যদি আমি চাওঁ the book is বুলি কোৱাৰ লগে লগে তো বাক্যটো কমপ্লিট নহয় on the table টো ইয়াত কমপ্লিমেন্ট নহয় adjunct কিয় হ'ল কিন্তু ইয়াত ইজৰ পিছত থকা a teacher নাইবা honest এইটা শব্দ কিয় কমপ্লিমেন্ট হ'ল সেইখিনি বুজিবলৈ হলে আমি জানিব লাগিব there is a relation between the subject and the complement or subject আৰু complementor মাজত এটা ৰিলেচন আছে এই বাক্যটো আমি চাবলৈ গলে he is a teacher কিয় কি টিচাৰ a teacher কোন কিয় অৰ্থাৎ he আৰু a teacher এটা মাজত এটা ৰিলেচন আছে এটা সম্পৰ্ক আছে ঠিক তেনেকৈ দ্বিতীয় বাক্যটো the man is honest honest কোন the man the মানুহজন কেনেকুৱা honest অৰ্থাৎ এই কমপ্লিমেন্ট আৰু এই সাবজেক্টৰ মাজত এটা ইয়াত সম্পৰ্ক আছে ৰিলেচন আছে কিন্তু ওপৰৰ বাক্যটোত the book is বুলি ক'লে বাক্যটো কমপ্লিট নহয় on the table টো কমপ্লিমেন্ট নহলে কাৰণে on the table the book এটা অংশৰ মাজত এটা পাৰ্টৰ মাজত কোনো ৰিলেচন নাই the book to the table হ'ব নোৱাৰে the table to the book হ'ব নোৱাৰে গতিকে আমি বুজিব লাগিব মনত ৰাখিব লাগিব there is a relation between the subject and the complement next আহিছো আমি s plus v plus o means object example we eat rice we subject eat verb rice object আকৌ এটা example I subject no verb the boy এটা object কি হল rice ইয়াত object হৈছে the boy টো ইয়াত object হৈছে কি object হল এটা object কাক কয় object বুলি ক'লে আমি জানিবলৈ verb টোৱে কি বা কাক what বা whom বুলি ক'লে আমি আনসাৰত যেটো পাম হেতু হ'ব object এইবাৰ we eat আমি খাও কি বুলি ক'লে ইয়াত আমি আনসাৰ পাম rice আমি খাও কি খাও ভাত খাও
ঠিক তেনেকুৱা ধৰণে I know মই জানো কাক জানো whom বুলি ক'লে আনসাৰত পাম the boy I knew the boy অৰ্থাৎ এইবিলাক এনেকুৱা ধৰণৰ বাক্যবিলাকত এই যেটো ভাৰ্ব থাকিব এই ভাৰ্বটো হ'ব এটা ট্ৰানজিটিভ ভাৰ্ব মানে অসমীয়া সকৰ্মক অৰ্থাৎ যি ক্ৰিয়াৰ কৰ্ম থাকে এটো ভাৰ্ব এই ভাৰ্বটো এটা কৰ্ম আছে অবজেক্ট কৰ্মৰ ইংৰাজী হল অবজেক্ট এটা কৰ্ম আছে গতিকে এইটো এটা সাবজেক্ট ভার্ব অবজেক্ট অর্থাৎ আমি এনেকুৱা ধৰণৰ বাক্যবিলাকত এটা অবজেক্ট থকা অর্থাৎ ট্ৰানজিটিভ ভাৰ্ব আমি লিখিব লাগিব অবজেক্ট থকা ভাৰ্ব লিখিব লাগিব এবারে এসো আমি s plus v plus o plus a অর্থাৎ অবজেক্ট আৰু এডজাংক্ট ইয়াৰ পিছত অবজেক্ট আছে বা এডজাংক্ট আহিব এক্সাম্পল he subject put verb the book এটো হ'ব অবজেক্ট on the table এটো হ'ব adjunct ঠিক তেনেকুৱা ধৰণে I subject made verb the boy object yesterday এটো হ'ব adjunct অৰ্থাৎ ইয়াত আমি অবজেক্টৰ পিছত এটা adjunct পালো ইয়াত যেনেকৈ yesterday এটো এটা সময় বুজা শব্দ on the table এটো এটা adjunct ঠাই বুজা শব্দ he put the book on the table I made the boy yesterday এটা হল subject plus verb plus object plus adjunct ইয়াতো অবজেক্ট আছে I made মই লগ পাইছিলো কাক লগ পাইছিলো লৰাজনক দা বয় এটো গতিকে এটো ইয়াত অবজেক্ট এটো বাক্যৰ তেনেকুৱা ধৰণে he put থৈছিল কি থৈছিল কিতাপখন থৈছিল গতিকে কি বুলি কোৱাৰ লগে আনসাৰত পাইছো এটো অবজেক্ট আৰু এনেকুৱা ধৰণে এইবিলাক বাক্য আনৈতিক কাৰণত মনত ৰাখিবলগীয়া যে ইয়াত এই বাক্যটো যদি আমাক পেসিভ ভয়েসলৈ নিবলৈ দিয়ে ভয়েস চেপ্টাৰটোত এইখিনি কথা মনত ৰাখিবলগীয়া যদি আমাক পেসিভলৈ নিবলৈ দিয়ে তেনেহলে আমি ইয়াত দা বুক এইটোৱে সাবজেক্ট কৰি ল'ব লাগিব পেসিভ ভয়েসলৈ নিয়াতে দা টেবুল টু সাবজেক্ট কৰি ললে ফুলি যাব বাক্যটো কাৰণ দা টেবুল আমি অবজেক্টে সাবজেক্ট কৰো পেসিভত এটা পেসিভ ভয়েসৰ কথা জানিবলৈ হলে এই প্যাটাৰ্ন কিটো আমি জানিবলগীয়া অৰ্থাৎ অবজেক্ট থকা বাক্যবিলাককে আমি পেসিভ ভয়েসলৈ নিব পাৰো নেক্সট আইছো আমি s plus v plus o plus e অৰ্থাৎ এবাৰ অবজেক্ট আৰু কমপ্লিমেন্ট আহিলিবা এবাৰ ইয়াত we made him এটো ভার্ব him object our leader এটো ইয়াত কমপ্লিমেন্ট ঠিক তেনেকৈ ধৰণে people called এটো ভার্ব him object মহাত্মা ইয়াত কমপ্লিমেন্ট হ'ব এনেকুৱা ধৰণে কিয় কমপ্লিমেন্ট হল এবাৰ এটো কিন্তু ইয়াৰ এই বাক্যত we made him to object এবাৰ কিন্তু ইয়াত অবজেক্টৰ কমপ্লিমেন্ট যেনেকৈ ধৰণে আগৰ উদাহৰণত s plus v plus c সাবজেক্টৰ কমপ্লিমেন্ট আছিল এটো ইয়াত কিন্তু এবাৰ অবজেক্টৰ কমপ্লিমেন্ট we made him আমি কৰিছিলো কি কৰিছিলো তো our leader আমাৰ নেতা কৰিছিলো অৰ্থাৎ ইয়াত our leader আৰু him অৰ্থাৎ অবজেক্ট এই কমপ্লিমেন্টৰ এই অবজেক্টৰ লগত ইয়াৰ ৰিলেচন আছে ঠিক তেনেকুৱা ধৰণে people called him মানুহে কিয় কৈছিল মহাত্মা বুলি কৈছিল আৰু এইটো অবজেক্ট এই অবজেক্টৰ লগতে এই মহাত্মা শব্দটোৰ মিলছ এটা ৰিলেচন আছে অৰ্থাৎ আমি তেওঁক মহাত্মা বুলিছিলো কাক কৈছিল মহাত্মা বুলি তেওঁক কৈছিল আৰু এই অবজেক্টৰ হে কমপ্লিমেন্ট এইটো আৰু সাবজেক্ট প্লাস ভার্ব প্লাস অবজেক্ট প্লাস কমপ্লিমেন্ট এই প্যাটাৰ্নটোত কমপ্লিমেন্টটো হৈছে অবজেক্টৰ কমপ্লিমেন্ট এই বাক্যটো আমি পেসিভ হলে নিবলৈ হলে আমি ইয়াত বহুতে ভুল কৰি পেলাই we made him our leader টো আমি কোনো কাৰণত পেসিভত সাবজেক্ট কৰিব নোৱাৰো কাৰণ নিয়মটো হল অবজেক্টে সাবজেক্ট কৰিব কমপ্লিমেন্টটো আমি সাবজেক্ট কৰিব নোৱাৰো বহুত ল'ৰা-ছোৱালীয়ে এইটো ভুল কৰি পেলাই ছাত্ৰসকলে এইটো কথা সদায় মনত ৰাখিবা এনেকুৱা ধৰণৰ এক্সাম্পল পেসিভ ভয়েসলৈ নিবলৈ সদায় দিয়ে people called him মহাত্মা আমি যদি মহাত্মাটো লৈ আহো বহুতে মহাত্মাটো অবজেক্ট বুলি ভাবে কিন্তু ই অবজেক্ট নহয় ই কমপ্লিমেন্ট অবজেক্টৰ কমপ্লিমেন্ট গতিকে ইয়াতো আমি কি নিব লাগিব অবজেক্ট হে পেসিভত এই হিমটো আমি সাবজেক্ট কৰিব পাৰি হিমটো হি হৈ যাব নাইবা ইয়াতো হিমটো হি হৈ যাব আৱাৰ লিডাৰ বা মহাত্মা এই দুটা ওয়ার্ড আমি পেসিভ ভয়েসলৈ নিয়তে সাবজেক্ট কৰি লব নোৱাৰো আমি নেক্সট প্যাটাৰ্নটো লাইছো সাবজেক্ট প্লাস ভার্ব প্লাস অবজেক্ট বা দুটা অবজেক্ট থাকিব অবজেক্ট প্লাস অবজেক্ট ইয়াত হি gave এটো ভার্ব মি এটো অবজেক্ট এ বুক এটো অবজেক্ট আৰু আমি অবজেক্টৰ এটা ডেফিনেশন সূত্র এটা কৈছিলো যে কি আৰু কাক বুলি কলে আনসাৰত যেটো পাও হেতু হ'ব অবজেক্ট ইয়াত কি বুলি কলে আমি পাইছো এটো এ বুক আৰু কাক বুলি কোৱাৰ লগে পাইছো আমি মি তেও দিছিল কি দিছিল এ বুক কাক দিছিল মোক দিছিল অৰ্থাৎ কি বুলি কলে আমি যেটো পাম হেতু হ'ব ডাইৰেক্ট অবজেক্ট আৰু কাক বুলি কলে আমি যেটো পাম হেতু হ'ব ইনডাইৰেক্ট অবজেক্ট ঠিক তেনেকৈ হি টিচেস এটো ভার্ব আস এটো এটা অবজেক্ট এটো হ'ব ইনডাইৰেক্ট অবজেক্ট আৰু এটো হ'ব ডাইৰেক্ট অবজেক্ট ছাত্ৰসকলে মনত ৰাখিব লাগিব কি বুলি কলে যেটো উত্তৰত যেটো পাম হেতু হ'ব ডাইৰেক্ট অবজেক্ট কাক বুলি কলে যেটো পাম হেতু হ'ব ইনডাইৰেক্ট অবজেক্ট
আৰু এনেকুৱা ধৰণৰ বাক্যবিলাকত আমি দুটা দুটা অবজেক্ট পাম আৰু তেতিয়া এই ভাৰ্বটোক ডাই ট্ৰানজিটিভ ভাৰ্ব বুলি ক'ব অৰ্থাৎ অসমীয়াত দ্বিকৰ্মক ক্ৰিয়া অৰ্থাৎ দুটা যি ভাৰ্বৰ দুটা কৰ্ম আছে সেইবোৰ দ্বিকৰ্মক ক্ৰিয়া ডাই ট্ৰানজিটিভ ভাৰ্ব তো এনেকুৱা ধৰণে এই বাক্যটোক যদি আমি পেছিভলি নিবলগীয়া হয় আমি যিকোনো এটা যিসকলে ভইচৰ বিষয়ে জানা সেইসকলে কথাখিনি জানিবাই আমি যিকোনো এটা অবজেক্ট সাবজেক্ট কৰি ল'ব পাৰো যেনে এইটো মিটো আনিব মিটো আনিলে আই হ'ব নাইবা এই বুকটো আমি আনিব পাৰো যিকোনো এটা অবজেক্ট সাবজেক্ট কৰি লওক এনেকুৱা ধৰণে 7 প্যাটাৰ্নস অফ সেন্টেন্সেস অৰ্থাৎ ইয়াত আমি চাৰিবিধ বাক্যত s + v + o বা s + v + o + a নাইবা এই গতিকেইটা বাক্যতে অৰ্থাৎ 4 নম্বৰটো বা 4 5 6 7 এই চাৰিটা প্যাটাৰ্নতহে আমি অবজেক্ট পালো আগৰ হেদিনা s + v সেইটো কোনো অবজেক্ট নাছিল s + v + a তাতো অবজেক্ট নাই s + v + a কেৰটো অবজেক্ট নাই সেই তিনি ধৰণৰ প্যাটাৰ্নত অবজেক্ট থাকে এই চাৰিটা প্যাটাৰ্নতহে অবজেক্ট ছাত্ৰছাত্ৰীসকলে এই প্যাটাৰ্ন কিটা মনত ৰাখিবলগীয়া বিশেষকৈ বৰ্তমান 9 ক্লাস 9 or কোর্সত এই কোয়েশ্চনটো আহে রাইট এ সেন্টেন্স অফ ইওর ওন ইন দা ফলোইং প্যাটার্ন এনেকুৱা ধৰণৰ s + v + o নাইবা s + v + o + c নাইবা s + v + o + o এনেকুৱা ধৰণৰ প্যাটাৰ্ন দুটা লিখিব দিয়ে আজিলৈ এৰিছো ছাত্ৰছাত্ৰীসকল তোমালোকে নিশ্চয় বুজিব পাৰিছা এনেকুৱা ধৰণৰ আমি প্যাটাৰ্ন ইংৰাজীত বহু বিধ আছে কিন্তু মেইন প্যাটাৰ্ন এই 7 বিধ প্যাটাৰ্ন হে তোমালোকে নিশ্চয় বুজিব পাৰিছা যিসকলে শিক্ষাগৰ চেনেলটো সাবস্ক্ৰাইব কৰি লবা আজিলৈ এৰিছো থ্যাংক ইউ বুজিলা বুজাতে